अब लॉन्च होने में एक दो तीन चार पाँच छह আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেতিয়া গম পাব কেনেকে জ্বলিলা ফুটিলা আৰম্ভ হৈ গ'ল দি ঐ জ্বলিল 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 আমি এতিয়া জ্বলাই আছো, আপোনালোকে চাই থাকক, আমি ফুফুই জ্বলাইছো, আমাৰ গুণগুণীয়া ফুফুই জ্বলাই হেপ্পী দিৱালী হেপ্পী দিৱালী সমূহ অসমবাসী ৰাইজলৈ এই দীপনিতাৰ আপোনালোকক বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। উইচ ইউ এ হেপ্পী এণ্ড ছেফ দিৱালী। হেপ্পী দিৱালী। বম্বো। সমূহ অসমবাসী ৰাইজলৈ নাইন ভাগৰ ব্লগৰ দ্বাৰা পঢ়া উৎসৱ দীপনিতাৰ বহুত বহুত শুভেচ্ছা থাকিলে। হেপ্পী দিৱালী। হেপ্পী দিৱালী। এইটো থাউজেণ্ড শ্বট জ্বলাম, আপোনালোকে চাব, এইটো আমি আনিছিলোঁ, আপোনালোকে চাই থাকিব এইটো থাউজেণ্ড শ্বট কেনেকে জ্বলে কি কথা, এইটো ফটকা ৰিল হয়, এইটো দি এইটো ধৰা, এইটো ভালকে মেলি দিয়া, আমি ফুটাব লাগিব, কিমান ফুটিব চাউণ্ড কিমান হ'ব আপোনালোকে চাই থাকিব আমাৰ ভিডিঅ'টো, এইটো আপোনালোকৰ বাবেই আনিছোঁ চাবলৈ, ইমান ডাঙৰ এটা আপোনাৰ এহেজাৰ বাৰ ফুটিব, এইটো চাই থাকিব আপোনালোকে ভিডিঅ'টো আমাৰ শেষলৈকে, ইমান সুন্দৰকৈ ফাটিব আপোনালোকে চাব দেই, এতিয়া ওলাব আৰু এই এইডোখৰ ধৰি লওক, এইডোখৰ ধৰি লওক, অঁ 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 এনেকৈ মেলি আহি থাকা দি, এনেকৈ মেলি দিয়া ভালকৈ মেলি গৈ থাকা, নালাগে হৈ যাব, গৈ থাকা গৈ থাকা, ও চি ইমান ডাঙৰ মজা, কাৰণ আমি য'ত ত'ত ফুটাবলৈ দিগদাৰ হয় সেইকাৰণে আমি এনেকৈ ধৰক আমি ৰাস্তাৰ মাজত ফুটাইছোঁ, দেখিছে দি ধুনীয়াকৈ মেলি দিয়া, ফুটেটো যাই থাকিব দিয়া, মজা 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 চি বহুত দীঘল দেই, এইটো কিন্তু ফুটিব দেই, আপোনালোকে চাই থাকিব দেই লাষ্টলৈকে চাই থাকিব আকৌ ন, অঁ তেতিয়াহে বস্তুটো গম পাব, একো নাই আহি যাব, এতিয়া আমি লাহেকৈ জ্বলাই দিম আৰু, অকণমান এই আগফালে আহা, তোমালোক আগফালে আহা, সেইটো জ্বলাই দিব এতিয়া, এই গোটেইটো এইটো চাওক কিমান দীঘল, কাপ অকণমান দীঘল, ঐ গুণ ঔ মজা লাগিব মজা লাগিব মজা লাগিব, জ্বলাই দিয়া জ্বলাই দিয়া জ্বলাই দিয়া জ্বলাই দিয়া, মজা আহিব দিয়া, জ্বলিল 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 ঐ জ্বলিল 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 ৰচি ঔ মজা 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 মজা, অকণমান আঁতৰি দিয়া তুমি, জ্বলিল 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 চাই থাকক, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেতিয়া গম পাব কেনেকৈ জ্বলিলা ফুটিলা আৰম্ভ হৈ গ'ল দি ঐ জ্বলিল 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 মজা লাগিলে আপোনালোকে দেখিলে কেমেৰা আপোনালোকক দেখালো, গুণ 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 কেনেকুৱা লাগিলে তোমাৰ দি কেনেকুৱা লাগিলে হা, এইটো চাই দিয়া গুণ গুণ কিমান বাৰ ফুটিলে, কেই মিনিট ফুটিলে, এক মিনিট, ৱাহ মজা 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 মজা।